Hello, more channel to lay up no hokoloke swagatam. So I don't title to for is like a says as a video to key horror. So basic time waste no kori. Let's just get started with the video. So Pratamote moi mukhon bhalke dhuilosu cleanse korlosu. Just basic face wash tea dhuisu ke basic koranai. So etia moi logai asu akoman aloe vera gel kianu মোৰ skin kon বহুত sensitive হয় তো মই directly যদি মুখৰ shave কৰো মোৰ pimple বা অকমান rashes type পৰি যায় so মই আপোনালোকক recommend কৰো যে আপোনালোকে ঘৰত যদি এনেকে shaving কৰে নিজৰ মুখৰ তেতিয়া আপোনালোকে প্ৰথমতে aloe vera gel লগাই ল'ব অলপ পিছত মই এনেকুৱা ধৰণৰ এখন ফেশিয়াল ৰেজাৰ লম এখন বেসিক্যালি অনলাইনত আপুনি eyebrow razor বুলি পায় এনেকুৱা ধৰণৰ পেকেটিং আহে পেক অফ 3 বেসিক্যালি আপুনি অনলাইন Amazon Flipkart বা আপুনি যদি মেট্ৰো সিটিজত থাকে যত মিনিছো अवेलेबल আছে আপুনি মিনিছৰ পৰা ল'ব পাৰে একচুয়ালি মিনিছৰ কোৱালিটিটো বেলেগ বেলেগ ৰেজাৰতছে বেছি ভাল বাট দেন এতিয়া লকডাউন সিচুৱেচনৰ কাৰণে আমি মনসল ঘুৰিব নোৱাৰো গতিকে মই অনলাইনে পাৰচেজ কৰিছো এন্ড দিস ইজ অলসো কোৱাইট গুড তো বেসিক্যালি মই স্টার্ট কৰিম আপোনাৰ ফেসৰ সাইডৰ পৰা সো মই এনেকে ধৰি লম ধৰি পেলে স্লোলি এতে 70 ডিগ্ৰী পজিশন মই সেভ কৰি যাম দেখিছেনে মোৰ মুখখন এনে দেখিলে গম নাপায় যে ইমান বেছি হেয়াৰ আছে কিন্তু শেভ কৰাৰ লগে লগে কিমান ফেশিয়াল হেয়াৰ আহিছে সো বেসিক্যালি আমি ভাবো যে আমি মুখখন যদি আমি শেভ কৰো শেভ কৰিলে আমাৰ কি হ'ব আমাৰ হেয়াৰ গ্ৰোথটো বেছি বাঢ়ি যায় বুলি আমি ভাবো কিন্তু একচুয়ালি তেনেকুৱা নহয় যদি হল হয় তেলে মই সাকি গ্ৰিজলি বেয়াৰ টাইপে হ'বল হয় বাট দিস ইজ নট আ কেস আৰু মই সিন্স কলেজ মেবি মই শেভ কৰি আছো ওভাৰঅল মাই বডি সো এনিৱেজ মই ওয়েট টিস্যু পেপাৰ খন লৈছো তাতে এনেকে ধৰ মুহাৰি দিম আপোনালোকে কটন টিস্যু পেপাৰ যি আছে আপুনি ল'ব আৰু এক্সট্ৰা হেয়াৰ ব্লাক জোৰ আপোনাৰ মুখৰ পৰা ওলাই আপুনি তাতে ওয়াইপ কৰি দিব সো কামিং টু দা পইণ্ট শেভ কৰিলে বহুতে ভাবে যে আকৌ চুলিবিলাক ডাঠকে ওলাই কিন্তু তেনেকুৱা একো নাই অকমান আপোনাৰ ইনগ্ৰোথটো প্ৰথমতে ওলাওতে অকমান ডাঠ টাইপ দেখায় কিন্তু ওভাৰ টাইম আকৌ ঠিক হৈ যায় So এতিয়া মোৰ এফালে খট আছে অকন সো মই এবিলাকো শেভ কৰো বেছি নহয় আৰু এবিলাক মই ডাউনৱাৰ্ডছ কৰো আৰু এই আসক অকন আছে হেয়াৰ মোৰ সো মই ওয়াইপ কৰি লম এখিনতে সাধাৰণতে ইমান হেয়াৰ গ্ৰোথ মানুহৰ নাথাকে যদি আপোনালোকৰ আছে আপোনালোকে এনে ধৰণে নাকটো প্ৰথমতে ধৰি ল'ব আৰু তাৰ পিছত স্লোলি শেভ কৰিব এণ্ড বি ভেৰি কেয়াৰফুল এণ্ড ভেৰি জেন্টল খুব স্পীডত নকৰিব ঠিক তেনেদৰে মই এই সাইডতো কৰিম যোনখিনি চুলি আপুনি কাটিব নিবিচাৰে বা হেৰি আপোনালোকে চুলিখিনি এনেকৈ ওপৰলৈ ধৰি ৰাখিব ধৰি গৈ তাৰপিছত শেভ কৰিব ফেশিয়াল যদি আপুনি শেভিং কৰে তাৰ কিবাটা বেনিফিট থাকে নাম্বাৰ 1 হ'ল আপোনাৰ যে ক্ৰীম বা সেৰাম আপুনি ইউজ কৰিব ভাল এবজৰ্পচন হয় সেকেন্ড হ'ল আপোনাৰ মুখৰ যোনটো ডেড স্কিনৰ লেয়াৰ থাকে হেতু আপোনাৰ ফাৰ্স্ট এক্সফোলিয়েট হৈ যায় এণ্ড দেন আপোনাৰ আৰু কি বুলি কম মুখখন অকণ বেছি উজ্জ্বল দেখা পায় বাট দেন শেভিং ইজ টোটালি পাৰ্চনেল চইচ আপোনালোকৰ কথা আপোনালোকে কৰে নকৰে যদি আপোনালোকৰ চুট কৰে আপোনালোকে কৰিব পাৰে যদি নকৰে নকৰিব সো মোৰ বেসিক্যালি হৈ গ'ল এখিনি পাৰ মই প্ৰথমতে কৰি ললো আৰু অলৰেডি দেখিব পাৰে শেভ কৰাৰ পিছত মুখখন অকমান ব্ৰাইট যেন লগা হৈছে এতিয়া মই যাম কপালৰ ফালে সো মই কপালৰ ফালে ডাউনৱাৰ্ড প্ৰথমতে কৰো এণ্ড আই এম বিং ভেৰি জেন্টলি
যেতিয়া মই সালাৰৰ ওচৰত আহি পাওঁ মই এনেকৈ ধৰি সালাৰখিনি ধৰি লওঁ তাৰপিছত শেভ কৰোঁ remove কৰি দিছো ঠিক তেনেদৰে এইটো সাইডেও মই কৰিম you can see I'm sweating because it's very hot in Guwahati here today So কিছুমানে বেবি হেয়াৰছ বিলাক যে থাকে মোৰ ওচৰত হেবিলাকো শেভ কৰে বাট মই নকৰোঁ আপোনালোকে যদি প্ৰিফাৰ কৰে আপোনালোকে কৰিব পাৰে ইফালে অকণমান আনাহুৱানটোত হেয়াৰছ আছে যোনখিনি মই ৰিমুভ কৰিব বিচাৰোঁ মই সেইখিনিও এতিয়া কৰিম it's almost done now এতিয়া the most crucial part eyebrow তলৰ ফালে মোৰ অকমান এক্সট্ৰা হেয়াৰছ আহিছে সো মই কি কৰিম আঙুলিৰে এনেকৈ ধৰি লওঁ and then I will shave gently very gently কিছুমানে আপোনাৰ 45 ডিগ্ৰী এংগলত কৰিবলৈ বেছি সহজ পায় মই তেনেকুৱা মোৰ একো প্ৰেফাৰেন্স নাই মই যেনেকৈ যেতিয়া সুবিধা পাওঁ মই তেনেকেই কৰোঁ ঠিক এইটো সাইডে কৰি যাম মই সো কেতিয়াবা কি হয় কিছুমানৰ আইব্ৰৰ তলত বহুত বেছি ইনগ্ৰোন হেয়াৰছ থাকে যোনবিলাক ব্লেড দি ৰিমুভ কৰিবলৈ দিগদাৰী তেতিয়া আপোনালোকে টুইজাৰ ইউজ কৰিব পাৰে টুইজাৰ দি সৰু সৰু যোনবিলাক হেয়াৰছ সেইবিলাক ৰিমুভ কৰিব পাৰে কৰাৰ পিছত আপুনি এনেকুৱা ধৰণৰ স্পুলি ল'ব স্পুলি মানে এনেকুৱা নহ'লেও যদি আপোনাৰ পুৰণা মাস্কাৰা আছে মাস্কাৰাৰ ব্ৰাছ ল'লেও হ'ব আৰু এনেদৰে খিনি ব্ৰাছ কৰিব আপুনি ব্ৰ ব্ৰাছ কৰাৰ পিছত কেতিয়াবা এক্সট্ৰা ইনগ্ৰোন হেয়াৰছবিলাক থাকে অকণমান লেন্থত লম্বা লম্বা মোৰ নাই কাৰণ কি মই ৰিচেণ্টলি কাটিছিলোঁ তথাপি এডাল দুডাল আছে সো তেনেকুৱা ধৰণৰ এইটো চাইডেও কৰিব চাই ল'ব যদি এক্সট্ৰা হেয়াৰছ থাকে কাটি ল'ব আপোনালোকে আই ডোণ্ট চি এনি এক্সট্ৰা এডাল দুডাল আছে সো মই সেইখিনি কাটিম এতিয়া মই আহিম এইখিনিলে তো এইখিনি আহিলে জেনেৰেলি কি হয় অকণ বেছি আপোনাৰ মোৰ স্পেচিয়েলি বিকজ আই হেভ অইলি স্কিন অকণমান গ্ৰিজি টাইপ হয় তো বেছি অইলি যদি আপোনালোকে ফিল কৰে যদি আপোনালোকৰ অইলি স্কিন হয় বা আদাৰৱাইজ কিবা কাৰণে আপোনালোকে অইলি ফিল কৰিব পাৰে তেতিয়া আপোনালোকে অকণমান পাউডাৰ লগাই ল'ব মই এতিয়া নাই লগাব পাৰোঁ আৰু এতিয়া বি ভেৰি কেয়াৰফুল লিপছ ধৰি ল'ব এনেকৈ and then start shaving towards 45 degree angle so মই এটা কথা পাতো কথা পাতলে তাৰ মানে মই দেখাবলৈ কোন প্ৰবলেম হ'ব so এইখিনি যেতিয়া আপুনি শেভ কৰিব আপোনাৰ ৰিভাৰ এনেকুৱা ধৰণৰ শেপ এটা বনাই ল'ব কাৰবাৰ তলৰ উঠৰ তলফালেও অকণ অকণ চুলি থাকে সো সেইখিনিও শেভ কৰিব very gently so কিছুমানে ডিঙিৰ ফালেও কৰে বাট আই ডোণ্ট প্ৰিফাৰ কাৰণ কি মোৰ ইমান ভিজিবল একো হেয়াৰ নাই যোনখিনি মই কৰিব লাগিব মই শেভিং কৰোঁ জাষ্ট so that my face you know face looks much more
গ্লোই আৰু প্লাস মই সেৰাম ইউজ কৰো বা ময়শ্চাৰাইজাৰ ইউজ কৰো যোনখিনি ভালকে স্কিনত এবজৰ্ব হ'ব হেতু কাৰণেহে মই শেভিং কৰো তো শেভিং ইজ টোটালি ইয়োৰ প্ৰেফাৰেন্স কিছুমানে ভ্যাকসিংও কৰে বাট মোৰ বহুত সেনসিটিভ স্কিন হয় গতিকে মই ভ্যাকসিং কৰিব নোৱাৰো ভ্যাকসিং কৰিলে মোৰ পিম্পলছ উঠি আহে বা ৰেশেছ পৰি যায় সো মই সিন্স হাই স্কুল মই শেভিং কৰি আহিছো আৰু মোৰ তেনেকুৱা একো প্ৰবলেম হোৱা নাই যে এক্সেসিভ হেয়াৰ গ্ৰোথ এণ্ড অল সো ইট ইজ টোটালি ইয়োৰ চইচ এতিয়া কৰাৰ পিছত শেভিং যেটা মই হৈ গ'ল মই পটাপট দেখাই গৈছো কাৰণ ভিডিওটো মই বেছি লম্বা কৰিব নিবিচাৰো এখন ৱেট টিস্যু পেপাৰ লৈ জাস্ট gently মুখখন মাৰি দিব জোৰছে মোহাৰিব নহলে আপোনাৰ পিম্পল হোৱাৰ চান্স থাকে স্কিনখনো আপোনাৰ এইটো সময়ত বেছি সেনসিটিভ হৈ থাকে আৰু যি আপোনাৰ এক্সট্ৰা হেয়াৰছ আছে আপোনাৰ টিস্যুখনতে লাগি আহিব So I'm actually using wet wipes মই টিস্যু বুলি কৈছো these are wet wipe tissues হৈ যোৱাৰ পিছত আপুনি যিকোনো টোনাৰ ল'ব here I am using gulab gel and gently spray আৰু 5 মিনিট মানৰ পিছত আপুনি যিকোনো mild serum লগাব পাৰে for me it is again aloe vera gel mixed with a little bit of tea tree oil so মই তাতে অকমান এক ড্ৰপ মান tea tree oil দি লওঁ আৰু গোটে মুখৰত মই এনেকে নঘহোঁ I just dab and that's it for me আপোনালোকে ট্ৰাই কৰিব শেভিং সদায় ৰাতিৰ ফালে কৰে আৰু যেতিয়া আপুনি কৰিব খুব বেছি chemicalized based product মুখত ইউজ নকৰিব so that's it for today আশা কৰো ভিডিওটো ভাল লাগিল সো মই আৰু এটা কথা ক'ব পাহৰি গলো আপুনি ফেশিয়াল ৰেজাৰখন মুখত ইউজ কৰাৰ আগত আৰু পিছত ভালকে স্যানিটাইজ কৰি ল'ব নহলে আপোনাৰ মুখত পিম্পল বা বেলেগ ধৰণৰ এলাৰ্জি হোৱাৰ চান্স থাকে আৰু যদি আপোনাৰ স্কিনখন বেছি সেনসিটিভ তেতিয়া আপুনি প্ৰথমতে অলপ জাগা শেভ কৰি চাব যদি আপোনাৰ পিম্পল বা কিবা ধৰণৰ আপোনাৰ ৰেশেছ নহয় যদি আপোনাৰ ইৰিটেশন নহয় তেতিয়া আপুনি গোটে মুখখন কৰিব পাৰে বাট দ্যাট ইজ ফৰ দা ফাৰ্স্ট টাইম ইউজাৰ্স সো আপোনালোকে সাৱধান হ'ব স্পেশালি দা টিনেজাৰ্স আউট দেয়াৰ আকৌ নেক্সট সানডে আহিম মই বেলেগ এটা ভিডিওৰ সৈতে তেতিয়ালে গাইজ বি সেফ এণ্ড ষ্টে পজিটিভ এণ্ড eat healthy try to be happy so again I'll join you on Sunday more videos চাব নাপাহৰিব আৰু এইটো যদি ভিডিও আপোনালোকৰ চাই ভাল লাগিছে তেনেহলে নিজৰ ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰি দিব লাইক এটা দি দিব যদি আপোনালোকে ভিডিওটো ভাল পায় যদি বেয়া পায় বিন্দাছ thumbs down আৰু পাৰিলে সাবস্ক্ৰাইব কৰি দিব so that's it guys bye bye